বেলেগে লাড়ু বনায় আৰু মই বনোৱা লাড়ু ভাঙি আছো। এই লাড়ুখিনি বোলে কোমল হ'ল, দেউতাই খাই পেলাই কৈছে কোমল হ'ল, সেইকাৰণে এইখিনি আকৌ নতুনকৈ গুড় পগাই পেলাই আকৌ টাইট কৰি বনাব লাগিব। সেয়ে আৰু বিহুৰ বতৰত এটা এটাকৈ কাম শেষেই নহয় আৰু কাম ওলায়েই আছে। কি কৰি আছে এইটো? কি হয়? উৰাল ঢেঁকী নাই, উৰালেৰে কাম চলাইছে আৰু। এয়া দেউতাই চুঙা কাটি আছে। অ হ'ব, এয়া মাছৰুম পিঠা ওলাইছে ওলাইকে, আমি উদ্ভাৱন কৰোঁ। কোনে উলিয়াইছে? এইকেইটা চব মাছৰুম মাছৰুম পিঠা আছে। চুঙা পিঠা বনাম। চুঙা পিঠা নে চুঙাত দিয়া চাউল? চুঙা পিঠা মানে চাউলৰ গোটা গোটাই মানে বৰা চাউল গোটা গোটা ভৰাই দিছোঁ, এইটো চুঙা পিঠা হ'ব মানে। এইটো কিহৰ কিহৰ সৈতে খাবলৈ ভাল হ'ব? এতিয়া গাখীৰৰ সৈতে গুড়ি দি কালিচোন তিলৰ লাড়ু বনাইছিলাই, কি হয় কালি তিলৰ লাড়ু কেইটা? হা দেখাই দিয়া আকৌ তিলৰ লাড়ু কেইটা।
পুরা টিটি আছে বুকলোর কেন বড়খন আহিবা লাগে না আৰু ও মা বয়লার বলি আৰু ৰবনি মই খাম ফুল কেনে দিবা কিমান আছে চোৱা অকণমান ঘাটি থাকিব হৈ যাব হৈ যাব কৰ্চখনৰে অকণমান হৈছে দিয়া বাহৰ চুঙাৰ চাউল ৰেডি নহয় প্ৰিপেৰেশ্যন চলি আছে কেঁচা ইয়ে বনালে হ'ব বোলা কম মুখখন পুৰি ল'ব লাগে তেতিয়া বেবী চুঙা বেবী চুঙা চুঙা পিঠা গৰম গৰম চুঙা পিঠা এটা বেছি নিহি হৈছে ইমান ধুনীয়া যে গোন্ধ এটা ওলাইছে এইটো বাহৰ চেণ্টটো
Bisanan birthday celebration. Is a Muslim idea. Tasty. Oh, tasty. আজি আমি বার্থডে পার্টি বিছনাতে পাতি দিলো আৰু ঘৰৰ না বাকী মানুহবিলাক কোনো নুঠিলে সব শুই থাকিলে এইমাত্ৰ বিহুৰ পিঠা চিঠা বনাই আজৰি হৈ সব শুইছে সেইকাৰণে কাকো নজগালো আৰু ভাগৰে জোগৰে শুইছে বেয়া লাগিলে আৰু আমাৰ আজি বার্থডে বয় উৰুকাদিনা একদম ভোগ কৰিম বুলি আহিছে আৰু আজি আমাৰ কৃষ্ণ কানাইৰ জন্ম হৈছে যে সেইকাৰণে বতাহ বৰষুণ চৰষুণ সব লৈ আহিছে বাহিৰত বতাহ বৰষুণ কেনেকুৱা লাগিছে চাৰপ্ৰাইজ কেকটো কেনেকুৱা সেনেকুৱা সঁচাকৈ হ'ব দিয়া এতিয়া কালিলৈ আমি সুৰুকা খানা খাম তোমাৰ বাৰ্থডে পাতিম হয়নে এতিয়া চবকে বাই বাই কৈ দিয়া বাই বাই গুড নাইট